খবৰ ভাল আছে নে দাদা আচ্ছা ঠিক আছে দাদা প্ৰথমতে স্বাগতম জনাইছো মই আজি লাইভ কললৈ আচ্ছা থেংক ইউ দাদা মোৰ যিমান ইউটিউব ফ্ৰেণ্ড আছে আৰু ফেচবুক ফ্ৰেণ্ড আছে আৰু অসমৰ ৰাইজক বা প্ৰতিশাসনৰ পলমকৈ হ'লেও এটা ৰঙালী বিহুৰ শুভেচ্ছা দিবৰ কাৰণে অনুৰোধ জনালো দাদা আচ্ছা ঠিক আছে মই মানুহ ভাইটি লৈ স্বাগতম জনাইছোঁ আৰু মানে পলমকৈ হ'লেও নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আমাৰ ৰঙালী বিহুক ওলগ জনাই আৰু লগতে সমূহ অসমবাসী ৰাইজ আৰু ইউটিউব আমাৰ চেনেল ভাই ককাইলৈ মই কি ক'ম লকডাউনৰ মাজতে তথাপিতো আপোনালোকক পলমকৈ ওলগ জনালোঁ আৰু মই নৱবৰ্ষ শুভেচ্ছাৰে আচ্ছা থেংক ইউ দাদা পোনপ্ৰথমে মই আপোনাৰ নামটো সম্পূৰ্ণ নামটো জানিব বিচাৰোঁ আপোনাৰ মুখৰ পৰা মোৰ নামটো আচ্ছা আচ্ছা ঠিক আছে দাদা মই আজি এটা বিশেষ লাইভ কললৈ আপোনাক ফোন কৰিলোঁ আজি আপোনাৰ গোটেইবোৰ গীত আপোনাৰ জনপ্ৰিয় হৈ পৰিছে তো মই প্ৰথমতে এটা গৌৰা মদকে গানটো লৈ কথা এলবামলৈ কথা আহি আছোঁ তো প্ৰথমতে মই জানিব বিচাৰোঁ এই এই গেলা মদকে গীতটো কোনে লিখিছিল আৰু কোনে পৰিচালনা কৰিছিল আপুনিতো নিজে বহুত তেনেকৈ মানুহে কয় আজি হয় না নহয় আপুনি লিখা হয় না সঁচাকৈ অসীম বৰুৱে কৰিছিলো ৰাভা আচ্ছা দাদা মই আমি কথা পাতি থাকিম মই প্ৰথমতে শুনিব বিচাৰো দাদা আপোনাৰ পৰা এই গৰা মদকে এই গীতটো অকণমান গাই দিব অকনমান আওৰাই দিব অকণমান লা দুই লাইন মানে गोरा गोरा अच्छा बाती गौराम खांग काशी मोतल यहा आप बाज गौरा बाती बाय खांग काशी मोतल को यहा आपिशाज बोगा पिंधे रातानी ओ थुग थुगा आपी मखा আৰু মানে এই গীতটো মানে এনেকে জনপ্ৰিয় হৈ পৰিছে আমাৰ ৰাভা এলেকাত মানে বহুতে ভাল লৈছে দাদা এই গীতটো আৰু মানে চবে মানে শুনা পোৱা যায় খালী গৰা মদ গীত যিবিলাক মানে আমাৰ যিটো ৰাভা সমাজত মানে মদ ভাত এনেকে খাবা হয় তো তেনেকে ই গাত ই গীতটো মানে বজাই থাকে তা মানে ভাল লাগি শুনিব আজি একদম ফেস টু ফেস দাদা আপনার লগত কথা কই আছে বহুত ভাল লাগি আছে তো মই নেক্সট জানিব বিচাৰিম দাদা আপনার পুরা আপনি ঠিক আছে কিটা মান গীত কৰিলে আৰু কিটা মান এলবাম কৰিলে হ'ব ৰেকৰ্ড আৰু এলবাম কিটা কৰিলে অ এলবাম টু মোৰ ৰম 2005 চনত মই পৰিছিল এই নিৰ্মলা লগত এই নাচামৰে মুনিত মই নিজে হিৰো কৰিছিলো তাৰপিছত জুমাঙি নাঙৰ নোকাত মই দুটা কৰিছিলো তাৰপিছত এই আপুনি তুমি ক'লো দে গৰমত তাতো মই নিজে অলপ সেইটো কৰিছো তাৰপিছত ৰাভাৰ কানি কৈ কৈ বাই কানি কৈ কৈ বাই তাৰপিছত অসমীয়া সন্ধিয়া তৰাটো কৰিছো ছয় সাতটামান মই এলবাম কৰিছো আচ্ছা আচ্ছা আচ্ছা

সন্ধ্যাত এইটো মই নিজে মই নিজে দেখিছিলো মই নিজে সুৰ দিছিলো আমাৰ অসীম বৰুৱাই মেজিক কিনি গুচি আহামি অহা আকাশৰ পৰা এতিমি থৰ হিলাহি বুকু বৰা সন্ধ্যা তৰা উনামি অহা বুঢ়িয়া ভাল লাগিছে আহ দাদা আমি এনেকে গান শুনি থাকিম আৰু এটা নেক্সট প্ৰশ্ন লৈ আহো আমি গান শুনি থাকিম ত দাদা আপোনাৰ এনে নিজস্ব ভাৱে এনেকে ষ্টুডিঅ' আছে বুলি তেনেকে মানুহে কয় হয় নেকি সচাকৈ আপোনাৰ ঘৰত ষ্টুডিঅ' আছে নেকি মই কম্পজ আৰু ৰেকৰ্ডিং কৰি আছো মেক্সিং কৰা যায় সংগীত কৰা যায়

নেমতে বহুত সুন্দৰ হৈছে এই গীতটো মই শুনিছো মই তিনিবাৰ মান চাইছো মই গীতটো ভাল লাগিছে বহুত ভাল লাগিছে আহ এছ দা আৰু মই এটা নেক্সট প্ৰশ্ন লৈ আহোঁ দাদা আপোনাৰ ঘৰখন ক'ত আৰু কোনখিনি এৰিয়াত থাকে আৰু ফেমিলি কেইজন ক'ব মই আমাৰ লেলা বুলি কয় দুদুৰ আগত লেলা আচ্ছা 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 এই লেলা লেলাতে হয় লেলা পুখুৰীৰ পৰা বুলি কয় আমাৰখিনি স্কুল ঘৰ আছে ন তাৰ পিছতে মোৰ ঘৰখন মই ফেমিলি বিয়া কৰোঁ ৰং চাইৰ পৰা মোৰ এজন লৰা হৈছে বৰ্তমান পাঁচ বছৰ হোৱা নাই পাঁচ বছৰ হ'ব আৰু কি চাৰি বছৰ চলি আছে এইখিনি মোৰ পৰিচয় এইখিনি আচ্ছা ঠিক আছে ধন্যবাদ থাকিল দাদা আপোনাৰ তেনেকে আৰু লকডাউনটো এতিয়া হৈ আছে ক'তো ওলাব পৰা নাই লকডাউনৰ পিছত তেনেকে কিবা এটা শ্বুটিং বা কিবা ৰেকৰ্ড বা কিবা এলবাম বনাব লগা আছে নেকি এনে লকডাউনৰ ক্ষেত্ৰত তো ইফাল ফাল যাব নোৱাৰে তথাপিতো মই মোৰ ঘৰতে আৰু মই তিৰিটা পাতি ৰাখাৰ গীত কম্পোজ কৰা হৈছে আৰু এই ৰাভা গীত এটা অসমীয়া গীত আছে মুক্তি দিম বুলি ভাবিছো নাম তাকে লাওচি আপি আছে লাওচি আপি তাৰপিছত

মনৰ নিজা মতে এইটো শুনিছিলা বা নাই মই গাই আছো নিজান কিছুটোৰ গীত মোৰে কথাবোৰ মই নিজে কলেজ লাইফত লিখা আচ্ছা তহঁত গাই দিছো অকনমান জানতে অ আহিছিলা তুমিয়ে হে অকলে অকলে হিয়া ভৰা মন মোৰ উন্মাত হৈ পৰেহে তোমাৰ মৰমতে ৰশ্মিয়ে পোহৰালে ৰশ্মিয়ে পোহৰালে সুৰবীৰে শুভকতে পূৰ্ণিমাৰ চুবাকে দে ঠিক আছে বহুত ভাল লাগিছে বহুতেই ভাল লাগিছে আৰু এনেকুৱা লাগিছে মই বিহু যিহেতু এইবাৰ বিহু নহ'ল তথাপি মঞ্চত তেনেকৈ থকা বা চাই থকা নিচিনা তেনেকৈ গান লাগিছে বহুত ভাল লাগিছে ত' ধন্যবাদ আজি এজড দা মই আজি মোক আজি লাইফত এইখিনি সময় দিয়াৰ কাৰণে আচ্ছা এজড দা মই আৰু নেক্সট আমাৰ ৰাভা হাছং ৰাইজ আৰু অসমৰ ৰাইজক লাষ্টত কিবা এটা ক'ব নেকি দাদা কিবা ক'বলগীয়া আছে যদি ক'ব পাৰা অৱশেষত অৱশেষত মই এইটোৱে ক'ব খোজোঁ সমূহ অসমবাসী ৰাইজ আমাৰ এই ইউটিউব বা যিকোনো ব্যক্তিসকলক আমাৰ যিহেতু লকডাউন চলি আছে সেই ক্ষেত্ৰত মানে এই যিটো ৰুল এণ্ড ৰেগুলেশ্যন মানে নিয়ম নীতিখিনি যাতে মানি চলে লকডাউনৰ ক্ষেত্ৰত যাতে সোনকালে আমাৰ এই ভাইচখিনি নিপাত যায় আৰু শিথিলতা সোনকালে হৈ উঠে আমি আগৰ দৰে চলি থাকিব পাৰো সেইখিনি কথাকে কৈ আৰু তোমাকো মই প্ৰথম মই লাইফত অহাৰ কাৰণে মোক সুযোগ দিয়াৰ বাবে আৰু ধন্যবাদ জ্ঞাপন কৰি আচ্ছা ঠিক আছে থাকিল আৰু এইখিনি মোক লাইফত সময় দিয়াৰ কাৰণে আৰু ভৱিষ্যতে যদি মই এনেকৈ ভিডিঅ' কলিং জৰিয়তে যদি আপোনাৰ লগত এনেকৈ ফেচ টু ফেচ হ'ব পাৰোঁ বা এনেকে গীত শুনিব পাৰোঁ যাতে ৰিচিভ কৰে তাকে কামনা কৰিলে নিশ্চয় নিশ্চয় ভালে কথা